শৰীৰৰ কিছুমান সমস্যা ঘৰুৱা উপায়েৰে সমাধান কৰিব পাৰি। জানো আহক, শৰীৰ পুৰণি। পুৰঠ কেঁচা নাৰিকলৰ পানীৰ লগত এডোখৰ গুৰ মিহলাই খালে শৰীৰৰ পুৰণি নাইকিয়া হয় আৰু শৰীৰ শীতল হয়। জ্বৰ, মূৰত উঠা। শৰীৰত উষ্ণতা অতি বেছি হ'লে ছালকুঁৱৰীৰ পাতৰ বিজল উলিয়াই মূৰত প্ৰলেপ দিলে মূৰৰ উত্তাপ হ্ৰাস হয় আৰু জ্বৰ নাইকিয়া হয়। চকুৰ পৰা পানী ওলাই থকা। পুনৰ্নৱা পাতৰ ৰসেৰে চকু ধুলে চকুৰ পৰা পানী ওলোৱা বন্ধ হয়। তদুপৰি আমলখিৰ ৰস কাপোৰেৰে চেকি সমান পৰিমাণৰ পানী মিহলি কৰি চকু ধুলে চকুৰ পৰা পানী ওলাই থকা ৰোগ ভাল হয়। পেটৰ বিষ। সৰু মানিমুনি আৰু বন জালুকৰ ৰস উলিয়াই দুই চামুচমান খালেই পেটৰ বিষ নাইকিয়া হয়। নৰসিংহৰ পাতৰ ৰস বা আমলখিৰ ৰস তিনি চামুচকৈ খালেও পেটৰ বিষ কমে। বেচু। বৰ মানিমুনি আৰু কেঁয়াবনৰ গুটি বেচু হোৱা ঠাইত লগাব লাগে। ৰজনীগন্ধাৰ আলু খুন্দি ছালত লগালে ভাল হয়। নিউজ ডেস্ক, ভইচ 24x7।